হ্যালো, কি খবর? আচ্ছা, ইয়াৰ আগত ক্লাছ টুৰ, এইটো আমি ক্লাছ টুৰ ক্লাছ হয়, ক্লাছ টুৰ ভিডিঅ' হয়। ইয়াৰ আগত মই কুৱেশ্যন নম্বৰ 23 যিটো আছিলে, ইয়াতে মই তোমালোকক পঢ়াইছিলোঁ, হয়নে? কেনেকৈ কোনটো জন্তু মাতে আৰু তাৰ মাতক কি বুলি কয়, হয়নে নহয়? তো যিখিনি চাইছা মনত আছে যদি ঠিক আছে, নাই চোৱা যদি ইয়াৰ আগৰ ভিডিঅ'টো চাই ল'বা, ঠিক আছে? তাৰপিছত ব'লা আমি নেক্সট পেজত আহোঁ। নেক্সট পেজত আহিলে আমি দেখা পাম ইয়াতে কি কৈছে, 24 24 নম্বৰত কি কৈছে চোৱা। এড চি কে এণ্ড ৰিড দ্য ৱৰ্ডছ, কৈছে ইয়াত যে শব্দবিলাক যে লিখা আছে না, এফ আৰ অ' চি এল অ' পি এল অ', এইবিলাকৰ পিছত কি লগাব দিছে, চি কে, এছ ৱা চি কে, মানে এইটো শব্দৰ পিছত চি কে লগালে কি হ'ব? আচ্ছা চোৱাচোন, এফ আৰ অ' তাৰপিছত যদি চি কে লগাওঁ কি হৈ আছে, ফ্ৰক, হয়নে? ফ্ৰক হৈছে না, এফ আৰ অ' চি কে, ফ্ৰক, ছোৱালীবিলাকে পিন্ধে যে ফ্ৰক। তাৰপিছত চোৱা, চি এল অ' চি কে কি হৈ গ'ল, ক্লক হ'ল না, ক্লক মানে ঘড়ী, হয়নে না? ঘৰত যে ৱাল ঘড়ী আছে তাক কি বুলি কয়, ক্লক। তাৰপিছত এইটো কি হয়, বি এল অ' চি কে কি হৈ যাব, ব্লক, ব্লক মানে ৰখাই দিয়া, ব্লক হ'ল না? ঠিক তেনেকৈ এল অ' চি কে, লক, লক মানে এইটো তলা, লক মানে তলা, ব্লক মানে ইটাও হয়, ঠিক আছে? তাৰপিছত এইটো চোৱা, আৰ অ' তাৰ চি কে লাগি গ'লে কি হৈ যাব, ৰক, ৰক মানে পাথৰ, হয়নে নহয়, ৰক মানে পাথৰ। আচ্ছা এইখিনি চোৱা, আকৌ এবাৰ চাবা, মই এবাৰ তোমালোকক লিখি দেখাই দিওঁ। চোৱা, এফ আৰ অ' তাৰপিছত কি কৈছিলে, এক মিনিট হা, অলপ ডাঙৰ কৰি দিওঁ তোমালোকে দেখা পোৱা। চোৱা, এফ আৰ অ' কি কৈছিলে, চি কে লগাই দিম, হয়নে নহয়? তাৰপিছত চোৱা কি কৈছিলে, চি এল অ', তাৰপিছত চোৱা চি এল অ' চি কে কি হৈ গ'ল, ক্লক, হয়নে? তাৰপিছত কি কৈছিলে, বি এল অ', চোৱা বি এল অ', তাৰপিছত লগাই দিলোঁ কি, চি কে, কি হৈ গ'ল, ব্লক। তাৰপিছত চোৱা এল অ', এইটো চোৱা এল অ' চি কে কি হৈ গ'ল, লক, হয়নে? তাৰপিছত চোৱা আৰ অ', আৰ অ', তাৰপিছত কি লগাব দিছিলে, চি কে, কি হৈ গ'ল, ৰক, হয়নে? হ'ল নে নহ'ল? তো এইবিলাক কি হ'ল, এটা নতুন নতুন শব্দ হ'ল। তাৰপিছত চোৱা 25 নম্বৰত কি কৈছে, চি এইচ লগাই পেলাই পঢ়িব দিছে, ইয়াতে চোৱা চি এইচ আই এন কি হৈ গ'ল, চিন, হয়নে? তাৰপিছত চোৱা চি এইচ ডাবল ই কে কি হ'ল, চিক, এই চি এইচ লগাই পেলাই পঢ়িব দিছে। তাৰপিছত চোৱা চি এইচ ই ডাবল আৰ ৱাই কি হ'ল, চেৰি, কি হৈ গ'ল, চেৰি, এইটো চোৱা চি এইচ আই এল ডি কি হ'ল, চাইল্ড, হয়নে, চাইল্ড, হয়নে? এইটো কি হয়, চিন, চিক, চেৰি, চাইল্ড, হৈছে না? বাৰু এইটো চোৱা, তাৰপিছত কিয় কৈছে যে এছ এইচ লগাই পেলাই পঢ়িব দিছে, কি লগাই পেলাই, এছ এইচ, এতিয়া চোৱা এছ এইচ আই পি কি হৈ গ'ল, শ্বিপ, শ্বিপ মানে জাহাজ, পানী জাহাজ, নাৱত, নদীত যে থাকে যে ডাঙৰ ডাঙৰ, সেইটোকে জাহাজ বুলি কয়, পানী জাহাজ। তাৰপিছত এইটো কি হয়, শ্বিপ, এচ এইচ ডাবল ই পি, শ্বিপ, শ্বিপ মানে ভেড়া, চাইছা না ভেড়া? তাৰপিছত এইটো চোৱা এচ এইচ অ' ইউ এল ডি আৰ কি হয়, শ্বোল্ডাৰ, এইটো, হয়নে নহয়, শ্বোল্ডাৰ। তাৰপিছত এচ এইচ ই চি, চি মানে তাই, আমি ছোৱালীৰ কাৰণে ইউজ কৰোঁ না তাই, হয়নে? তো এইটো এচ এইচ আৰু এইটো চি এইচ লগাই পেলাই শব্দখিনি পঢ়ি চাবাচোন, এইটো কি আছিলে, শ্বিপ, শ্বিপ, শ্বোল্ডাৰ, চি, হয়নে? তাৰপিছত চোৱা ইয়াতে কৈছে এছ এইচ আৰু চি এইচ ইয়াৰ আগত লগাই পেলাই নতুন শব্দ বনাবলৈ, ক'ত এছ এইচ লাগিব আৰু ক'ত চি এইচ লাগিব, ঠিক আছে? আচ্ছা এইটো চোৱাচোন, অ' ই আছে, মই ইয়াতে দেখাই আছোঁ, এইটো চোৱা অ' ই আছে, হয়নে নহয়? ইয়াত যদি মই চি এইচ লগাম তো একো শব্দ নহ'ব, ইয়াতে কি লগাব লাগিব, এছ, তাৰপিছত ইয়াতে কি লগাম, এইচ, কি হৈ গ'ল, এছ এইচ অ' ই কি হ'ল, শ্বু, শ্বু মানে জোতা, ঠিক তেনেকৈ এইটো চোৱা চি তাৰপিছত এইচ কি হৈ গ'ল, চি এইচ এ আই আৰ কি হ'ল, চেয়াৰ, চেয়াৰ মানে চকী, ঠিক ইয়াতে চোৱা যদি মই ইয়াতে এছ দিম আৰু ইয়াতে যদি মই এইচ দিম কি হৈ গ'ল, শ্বিপ, শ্বিপ মানে পানী জাহাজ, শ্বিপ মানে পানী জাহাজ, ঠিক তেনেকৈ ইয়াতে চোৱা যদি ইয়াতে মই চি দিওঁ ইয়াতে এইচ দিওঁ এইটো কি হৈ গ'ল, চক, কি হৈ গ'ল,
চক, চক যে ব্ল্যাকবোর্ডত লিখো যে চক, সেইটোৱে। ইয়াতে চোৱা, এছ এইচ আৰ টি যদি দিওঁ চৰ্ট, আৰু যদি চি এইচ আৰ টি দিওঁ কৰ্ট, এইটো এছ, তাৰপিছত চোৱা এইচ আৰ টি চৰ্ট, হয়নে? তাৰপিছত চোৱা এইটো, এইটো কি হ'ব, চি তাৰপিছত এইচ আই এন, কি হৈ গ'ল, চীন, হয়নে? এইটো চোৱা এচ, এইটো কি হয়, এইচ, কি হ'ল, চি এইচ আৰ টি, কি হ'ল, চাৰ্ট, হয়নে? এইটো এচটো অকণমান ইয়াতে লিখি দিওঁ, এইচ, হয়নে, এছ এইচ আৰ টি কি হ'ল, চাৰ্ট। ইয়াতে চোৱা, যদি মই ইয়াতে চি দিওঁ আৰু ইয়াতে যদি মই এইচ লগাই দিওঁ, এতিয়া চোৱাচোন কি হৈ গ'ল, চি এইচ আই এল ডি, চাইল্ড, হ'লনে? তাৰপিছত ইয়াতে চোৱা এছ, ইয়াতে যদি দিওঁ এইচ ই, কি হৈ গ'ল, এছ এইচ ই, চি, চি মানে তাই, হয়নে নহয়? ইয়াতে যদি মই দিওঁ চি, ইয়াতে যদি দিওঁ মই এইচ, কি হৈ গ'ল এতিয়া, চি এইচ ই এছ টি, চেষ্ট, হৈছেনে? বাৰু, এইখিনি ইয়ালৈকে হৈ গ'ল। তাৰপিছত চোৱা, এতিয়া এই লাইনত থকা মানুহখিনিৰ বিষয়ে তোমালোকক কৈছিলোঁ নহয় চাবলৈ কাৰণে, কোন ক'ত থিয় হৈ আছে, মনত পৰিছেনে? সেইখিনি চাবাচোন, ঠিক আছে, এইখিনি চাবা, আৰু কোন ক'ত আছে ইয়াতে লিখাও আছে, পঢ়িবা। এইখিনি মই তোমালোকক কালি লাষ্ট কৰাই দিম, ঠিক আছে? কালি লাষ্ট থাকিব আমাৰ, তাৰপিছত এইটো লেশ্যন 3 শেষ হৈ যাব। অ'কে, দিয়া, বাই বাই।